আৰু ব্ৰেকিং নিউজ, নিৰ্বাচনৰ বিধি পথালি দিব নেকি বতৰে? ৰাজ্যত পুনৰ বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ ফলত বৰষুণৰ আগজাননী। উত্তৰ পূৰ্বাঞ্চলৰ ঠায়ে ঠায়ে হ'ব পাৰে ধুমুহা বৰষুণ। চৌব্বিছ ঘণ্টাত অসমকে ধৰি চুবুৰীয়া ৰাজ্যত ধুমুহা বৰষুণ। বৰঝাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য জনাইছে। ছয় মে'ত 30-40 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা। 7 মে'তো অসমৰ লগতে চুবুৰীয়া ৰাজ্যত হ'ব পাৰে বৰষুণ। অৰ্থাৎ নিৰ্বাচনত অৰ্থাৎ 7 মে'ত বতৰে বিধি পথালি দিব নেকি? প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে, ধুমুহা বৰষুণৰ সম্ভাৱনা আছে, এই আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ ফলত বৰষুণৰ আগজাননী। গতিকে ঠায়ে ঠায়ে হ'ব পাৰে ধুমুহা বৰষুণ। চৌব্বিছ ঘণ্টাত অসমকে ধৰি চুবুৰীয়া ৰাজ্যত ধুমুহা বৰষুণ। বৰঝাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই জনালে এই তথ্য। যদি 6 মে'ত 30-40 কিলোমিটাৰ বেগত ধুমুহা আহে, 7 মে'তো বৰষুণৰ সম্ভাৱনা আছে বিভিন্ন ঠাইত। অৰ্থাৎ বতৰে দিব নেকি বিধি পথালি? অন্তিম দিনৰ নিৰ্বাচনী প্ৰচাৰত AIUDFৰ সভাপতি বদৰুদ্দিন আজমলৰ চকু পানী। মানকাছাৰৰ KPL খেলপথাৰত অনুষ্ঠিত নিৰ্বাচনী সভাত কান্দি কান্দি প্ৰচাৰ চলালে ধুবুৰী AIUDFৰ প্ৰাৰ্থী তথা সাংসদগৰাকীয়ে। নিৰ্বাচনী সভাত চকু লুটুকি ভোটাৰ ৰাইজৰ মন আকৰ্ষণৰ চেষ্টা চলোৱা আজমলে তীব্ৰ কটাক্ষ কৰিলে কংগ্ৰেছ, অখিল গগৈৰ লগতে বিজেপিক। 100টা ৰখিবুল আহিলেও ধুবুৰীত কাম নহ'ব বুলি কটাক্ষ কৰে আজমলে। লগতে কি দুখ কৰিছো বুলি ৰাজ্যক উদ্দেশ্যি প্ৰশ্নও কৰে বদৰুদ্দিন আজমলে। আর এই দেশের মানুষের উন্নতি আমার এইবার আমার আশা আছে সবচেয়ে বেশি ভোট ভাল দেখিছো আর দেখিছো যে ইনশাআল্লাহ জয় আমার UDFৰ তালা চাবিরি হব, বাকি সব ইয়ার পর খালি নেপালে বিধাব। আৰু লাগিলে কৰক, আজিৰ পৰা আৰু 10 দিন কৰক, আমি ৱেলকাম কৰি আছো, লাভ নহ'ব। আমি নাজানো, সেইটো আপোনালোকে জানে, আহিছে নাহিব নাহে। সি জাতিৰ গদ্দাৰ, সি তাৰ হিন্দু ধৰ্মৰ গদ্দাৰ। সি জাতিৰ ঘৰে টুপি পিন্ধি নমাজ পঢ়ি আছে, কলমা পঢ়ক না আৰু ভাল হ'ব। চৰকাৰলৈ বাট চাই চাই ভৰসা এৰিলে, এতিয়া শেষ ভৰসা হ'ল নেদেখাজন। তিয়কৰ সগুণপৰাত খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি বৰলুইটৰ পাৰত নাম প্ৰসংগ কৰি নেদেখাজনক প্ৰাৰ্থনা কৰিলে নৈপৰীয়াই। খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি নেদেখাজনৰ চৰণত প্ৰাৰ্থনা। নেদেখাজনৰ চৰণত আঁঠু ল'লে এটা অঞ্চলৰ ৰাইজে। বৰলুইটৰ পাৰত আয়োজন কৰিলে নাম প্ৰসংগ। তিয়কৰ সগুণপৰাত খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি বৰলুইটৰ পাৰত নাম প্ৰসংগ দুৰ্ভগীয়া জনতাৰ। সৰুৰে পৰা দেখি আহিছোঁ গৰা খহনীয়াৰ একো প্ৰতিৰোধ কৰা নাই চৰকাৰে, আৰু এনেকৈ চলি আছে। ভগৱানৰ ওপৰত বিশ্বাস কৰি আমি সকলোৱে বিশ্বাস কৰিয়ে এয়া পতা হৈছে এইটো, আৰু আগলৈ এনেকৈ বিশ্বাস কৰি যাম। আৰু চৰকাৰে যাতে আমাক চায় আৰু এনেকৈ আমি পাতি যাম ভগৱানক বিশ্বাস কৰি। যোৰহাট জিলাৰ পূব প্ৰান্তৰ ওপৰ সগুণপাৰাৰ সমগ্ৰ অঞ্চলটোতে বৰলুইটৰ খহনীয়াই দীৰ্ঘদিনে ভয়াৱহ ৰূপ ধাৰণ কৰি আহিছে। বৰলুইটৰ বুকুত ঘৰ বাৰী সপি দি ঠিকনাবিহীন হৈছে বহু পৰিয়াল। কিন্তু ৰজাঘৰীয়াক বাৰম্বাৰ কাকতি মিনতি কৰিও সমাধান নাপালে অঞ্চলটোৰ ৰাইজে, যাৰ পৰিণতিত আজিৰ প্ৰযুক্তিৰ যুগতো 50 বছৰৰ পূৰ্বৰ দৰেই অঞ্চলটোৰ ৰাইজৰ কাৰণে নেদেখাজনেই শেষ ভৰসা। খহনীয়াৰ পৰা গাঁওবাসীক পৰিত্ৰাণ দিবৰ বাবে এনেদৰে বৰলুইটৰ কাষত নাম প্ৰসংগ পাতি প্ৰতি বছৰেই শৰণাপন্ন হৈছে নেদেখাজনৰ। যি 52তম গৰা কীৰ্তন
আমি ব্ৰহ্মপুত্ৰৰ ওপৰত আশা কৰি আমি ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্ভৰ কৰি আমি যি পাতি আহিছোঁ আজিও তেনেকৈ পাতি আহিছোঁ। বৰ্তমান বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত পৃথিৱীখনে ষ্টেপ বাই ষ্টেপ শিকৰ পাই গ'লগৈ, তথাপিতো আমাৰ এই ব্ৰহ্মপুত্ৰৰ যিটো আগৰ 50 বছৰৰ আগৰ নীতি নিয়ম এইটো আমি পালন কৰি আছোঁ। মিচিং অধ্যুষিত অঞ্চলটোৰ এই দীৰ্ঘদিনীয়া সমস্যাটো এটা সোণৰ কণী পৰা হাঁহৰ দৰে হৈ পৰিছে একাংশ জনপ্ৰতিনিধিৰ বাবে। ৰাজ্যৰ ব্যাগুম জলসম্পদ বিভাগৰ একাংশ বিষয়ববীয়াৰ লগতে মিচিং অট'নমাছ কাউন্সিলৰ একাংশ বৰমূৰীয়াই আঁচনিৰ ধন লুণ্ঠন কৰি অহাৰ অভিযোগ ৰাইজৰ। বৰঞ্চ ইয়াৰ পৰা বিভিন্ন ধৰণৰ আমি দাবী দাবাজ কৰোঁ, চৰকাৰক বিভিন্ন ধৰণৰ স্মাৰক পত্ৰ কৰোঁ, তথাপিতো চৰকাৰে ইয়াত গুৰুত্ব নিদিয়ে। এয়েহে আমি চৰকাৰৰ ওপৰত গুৰুত্ব প্ৰদান নকৰি আমি এক ভৰসা হিচাপে ভগৱানৰ ওচৰত আমি গুৰুত্ব প্ৰদান কৰোঁ, যাতে ভগৱানে এই অঞ্চলৰ মানুহক দয়া দৃষ্টিৰে চায়। এতিয়া প্ৰশ্ন হয়, কেতিয়া সমাধান হ'ব তিয়ক সমষ্টিৰ এইসকল দুৰ্ভগীয়া জনতাৰ দীৰ্ঘদিনীয়া গৰাখহনীয়া সমস্যা? নে নেদেখাজনকেই ভৰসা কৰি আশ্বাসৰ বাণী বুকুত লৈ জীয়াই থাকিব লাগিব এইসকল ভূমিপুত্ৰ? তিয়কৰ পৰা দিগন্ত হাজৰিকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ঘূৰি আহিছোঁ বাতৰি মাজলৈ। মঙলবাৰে দেশৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন, ৰাজ্যৰ 4 সমষ্টিৰ লগতে দেশজুৰি 94টা সমষ্টিত ভোটগ্ৰহণ। দেশৰ 10খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত হ'ব ভোটযুদ্ধ। অসমৰ 4খন আসন, বিহাৰত 5খন, ছত্তীশগড়ত 7খন, কৰ্ণাটকত 14খন, মধ্যপ্ৰদেশত 9খন, মহাৰাষ্ট্ৰত 11খন, উত্তৰ প্ৰদেশত 10খন, পশ্চিমবংগত 4খন, গুজৰাটত 25খন, গোৱাত 2খন আৰু জম্মু কাশ্মীৰত 2খন আৰু দাদৰা নগৰ হাভেলি আৰু দিউত 2খন আসনৰ বাবে হ'ব ভোটযুদ্ধ। আনহাতে নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি এই পৰ্যায়ৰ 12খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 95টা সমষ্টিৰ বাবে মুঠ 2,966গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল আৰু ইয়াৰে গুজৰাটৰ 26টা সমষ্টিত সৰ্বাধিক 658 মনোনয়ন দাখিল কৰাৰ বিপৰীতে মুম্বাইৰ 11 সমষ্টিৰ বাবে দাখিল হৈছিল 519খন মনোনয়ন পত্ৰ। মনোনয়ন দাখিল কৰা 2,966গৰাকী প্ৰাৰ্থীৰ মাজত মনোনয়ন বাতিল আৰু উঠাই লোৱাৰ পাছত নিৰ্বাচনত অৱতীৰ্ণ হৈছে 1,351গৰাকী প্ৰাৰ্থী। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব। হেভিৱেট প্ৰাৰ্থীৰ ভিতৰত আছে গুজৰাটৰ গান্ধীনগৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, আহমেদাবাদৰ বিজেপি প্ৰাৰ্থী হাসমুখভাই পেটেল, মধ্যপ্ৰদেশত আছে বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থী, ৰাজ্যখনৰ গুণা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ হেভিৱেট প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই। জ্যোতিৰাদিত্য সিন্ধিয়াৰ লগতে ভাগ্য নিৰ্ণয় হ'ব বিদৰ্ভ সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ। ভাগ্য নিৰ্ণয় হ'ব ৰাজগড় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী তথা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিং, ভূপাল সমষ্টিৰ বিজেপি প্ৰাৰ্থী অশোক শৰ্মা। একেদৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত হেভিৱেট প্ৰাৰ্থীৰ তালিকাত চৰ্চাত আছে দক্ষিণ গোৱাৰ কংগ্ৰেছ প্ৰাৰ্থী পল্লৱী ডেম্পো, কৰ্ণাটকৰ ধাৰৱাড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী প্ৰহ্লাদ যোশীৰ নাম আছে। একেদৰে চৰ্চাত আছে উত্তৰ প্ৰদেশৰ মেইনপুৰী সমষ্টিৰ সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী তথা অখিলেশ যাদৱৰ পত্নী ডিম্পল যাদৱ। পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে কংগ্ৰেছৰ নেতা অধীৰ ৰঞ্জন চৌধুৰী আৰু মহাৰাষ্ট্ৰৰ বাৰামতী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে হেভিৱেট প্ৰাৰ্থী NCP প্ৰাৰ্থী সুপ্ৰিয়া সুলে। ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত হেভিৱেট প্ৰাৰ্থী হিচাপে চৰ্চাত আছে অসমৰ ধুবুৰী সমষ্টিৰ AIUDFৰ প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ নামো। এইখন অসমতে আছে এখন মিনি ইণ্ডিয়া, য'ত 1957চনৰ পৰাই অনুষ্ঠিত হৈ আহিছে বিহু সন্মিলন। বিভিন্ন জাতি জনগোষ্ঠীৰ অংশগ্ৰহণেৰে বিগত 67 বছৰ ধৰি উদযাপন হৈ আহিছে ৰঙালী বিহু সন্মিলন। ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি মিনি ইণ্ডিয়াত এইবাৰো অনুষ্ঠিত হ'ল বিহু। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ প্ৰাইম টাইম এথিনৰ পৰা। নমস্কাৰ। এখন মিনি ইণ্ডিয়া বিহু জাতি জনগোষ্ঠীৰ সংমিশ্ৰণেৰে ডিফুট ৰঙালী বিহু।
1957 চনৰ পৰাই পাহাৰীয়া জিলা কাৰ্বি আংলঙৰ ডিফুত অনুষ্ঠিত কৰি আহিছে কেন্দ্ৰীয় ৰঙালী বিহু। এইবেলিও দুগুণ উৎসাহেৰে কাৰ্বি পাহাৰত অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন। কাৰ্বি পাহাৰত বসবাস কৰি অহা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে উদযাপন কৰি আহিছে এই বিহু সন্মিলনখনি। 28খন পতাকা উত্তোলনেৰে বিহু অনুষ্ঠানৰ আৰম্ভণি কৰে শনিবাৰে। 1957 চনৰ পৰাই এই বিহু সংস্কৃতিক গুৰুত্ব দি পালন কৰি আহিছে। অসমৰ সংস্কৃতিৰ মূল বস্তু বিহু অবিহনে হয়তো অসমীয়া জাতিৰ পৰিচয় নাথাকিব। এই বিহুৱে হৈছে মন সন্মান আৰু গৌৰৱ। বিগত 67 বছৰ ধৰি কাৰ্বি পাহাৰত থকা কাৰ্বি, ডিমাচা, তিৱা, শিখ, বেংগলী, মাৰোৱাৰী, নেপালী জনগোষ্ঠীৰ লোকসকলে সমিলমিলেৰে আয়োজন কৰা এই বিহুখনিক সেইবাবেই মিনি ইণ্ডিয়া বিহু বুলি আখ্যা দিয়া হয়। জাতি জনগোষ্ঠীৰ সমন্বয়ৰ প্ৰতীক কাৰ্বি আংলঙৰ ডিফুত অনুষ্ঠিত হোৱা এই বিহুখনত দেখা গ'ল অজস্ৰ লোকৰ সমাগম। ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।